নমস্কাৰ লকডাউনৰ সময় চলি আছে এই লকডাউনৰ সময়ছোৱাত আমি বিজ্ঞানকৰ্মীসকল শিক্ষকসকল বিভিন্ন কামত ব্যস্ত হৈ পৰিছোঁ আৰু কেনেদৰে ব্যস্ত হৈ পৰিছোঁ তাৰে এটা খতিয়ান আমি দাঙি ধৰিব ওলাইছে যি নহওক এতিয়া কথাটো হ'ল মোৰ বাবে কিন্তু এই লকডাউনৰ এই সময়ছোৱা চৌবিছ মাৰ্চৰ পৰা যিটো আছে আৰু তাৰো আগতো আছে লকডাউন পাইছোঁ বুলি ক'ব পাৰি কাৰণ আমাৰ ষোল্ল মাৰ্চৰ পৰা বিদ্যালয়সমূহ আমি বন্ধ ঘোষণা কৰিছিলে অসমৰ শিক্ষা বিভাগে এতিয়া এই সময়কণ কিন্তু মোৰ কাৰণে এনাছ মিৰাবিলি চৈ পৰিছে এনাছ মিৰাবিলিচ হৈছে লেটিন শব্দ আৰু এই শব্দটো ব্যৱহাৰ হৈছিলে ষোল্লশ পয়ষষ্ঠি চনত যেতিয়া আপোনাৰ প্লেগ মহামাৰীৰ কাৰণে সকলো স্তব্ধ হৈ পৰিছিলে তেতিয়া ছাৰ আইজাক নিউটেনে সেই সময়কণত সেই বছৰটোত তেখেতে বিজ্ঞানৰ আৰু গণিতৰ আটাইতকৈ উল্লেখনীয় অৱদানসমূহ দিছিলে আৱিষ্কাৰ কৰিছিলে কলন গণিতৰ পৰা ধৰি বিভিন্নখিনি বস্তু তেওঁ আৱিষ্কাৰ কৰিছিলে আৰু তেতিয়াই তেওঁ কৈছিলে যে মই এটা অতি বিস্ময়কৰ বছৰ লাভ কৰিলোঁ আৰু এই বছৰটো যদি মই নোপোৱাহেঁতেন ইমানখিনি মই কাম কৰিব নোৱাৰিলোঁহেঁতেন গতিকে এই যে সময়খিনি মই পাইছোঁ চৌবিছ মাৰ্চৰ পৰা বা তাৰো আগৰ পৰা স্কুল বিদ্যালয় বন্ধ হোৱাৰ পৰা এতিয়ালৈকে মই হয়তো যিখিনি কাম কৰিছোঁ বা কৰি আছোঁ সেইখিনিত আৰু ইমান ব্যস্ততা হৈ আছোঁ মোৰ কাৰণে এনাছ মিৰাবিলিচ বুলি ক'ব পাৰি এই দুহেজাৰ বিছৰ এইকেইটা সময় লকডাউনৰ সময়কণ পোনপ্ৰথমে ক'বলৈ গ'লে যেতিয়া আমাৰ বিদ্যালয়সমূহ বন্ধ হৈছিলে আপোনাৰ ঘোষণা দিছিলে ষোল্ল মাৰ্চৰ সেই ষোল্ল মাৰ্চৰ দিনাখনেই আমাৰ বিদ্যালয়সমূহত কৰোণাৰ ওপৰত সজাগতা সভা পতা হৈছিলে কেনেকৈ হাত ধুব লাগে তাৰ গোটেইকেইটা প্ৰচেছ আমি লৈছিলোঁ শিক্ষক শিক্ষয়িত্ৰীসকলে লগতে কৰোণা কি কেনেদৰে বিয়পে পইচা পাতি খোৱা বোৱাৰ পৰা ধৰি সকলোবোৰ কেনেকৈ থাকিব লাগিব ছাত্ৰ ছাত্ৰীসকল কেনেকৈ থাকিব লাগিব অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে মানে সুৰক্ষিত কৰি ৰাখিব তাৰ প্ৰতি এটা সজাগতা ৰখা হৈছিলে তাৰপিছত সেই ষোল্ল তাৰিখেই সেই ষোল্ল তাৰিখেই বিশ্বনাথৰ চুতীয়াৰ চাহ বাগিচাসমূহলৈ গৈ আমি সেই চাহ বাগিচাৰ বনোৱাসকলে যেতিয়া শ্ৰমিকসকলে কাম কৰি থাকে সেই কাম কৰি থকাৰ মাজতে আমি আমি অনুমতি লৈ পেলাই বাগিচাৰ পৰিচালকৰ অনুমতি লৈ এই ভাইৰাছটোনো কি কিহৰ কাৰণে আমাৰ আজি গোটেই মানে এটা বন্ধৰ এটা পৰিৱেশৰ সৃষ্টি হ'বলৈ গৈ আছে কাৰণ ষোল্ল মাৰ্চত তেতিয়া আমাৰ লকডাউন ঘোষণা কৰা হোৱা নাছিলে সেই পৰিৱেশটো সজাগ হ'বৰ কাৰণেই সকলো চাহ বাগিচাৰ মহিলাসকলক পুৰুষসকলক একগোট কৰি তিনিশ চাৰিশ মহিলা পুৰুষক আমি হাত কেনেকৈ ধুব লাগে কিয় ধুব লাগে কি খাদ্য খাব লাগে কেনেকৈ খাব লাগে ইয়াৰ ইয়াৰ পৰা সুৰক্ষিত হৈ থাকিবৰ কাৰণে আমি লাইনসমূহ বা বস্তিসমূহত কেনেকৈ চলিব পাৰি তাৰ এটা আমি এটা প্ৰচেষ্টা আমি আৰম্ভ কৰিছিলোঁ ষোল্ল মাৰ্চৰ পৰা আৰু যিহেতু মই এজন শিক্ষক সেই শিক্ষক হিচাপে আমি যে লকডাউন যেতিয়া চলি গ'ল প্ৰথমতে আমি সজাগতামূলক কাৰ্যসূচীবোৰ ল'লোঁ এইটো কৰিছোঁৱেই যেতিয়া দেখিলোঁ যে আমাৰ যেতিয়া লকডাউনৰ কাৰ্যসূচী যেতিয়া আমাৰ চৌবিছ মাৰ্চৰ পৰা সম্পূৰ্ণ লকডাউন আৰম্ভ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেতিয়া আমি দেখিলোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ দেখোন এতিয়া পঢ়া শুনা পাঠদানৰ বহুতখিনি ব্যাহত হ'ব ব্যাঘাতজনিব তেনেকৈ তেতিয়া আমি দেখিলোঁ যে টিভিত আমাৰ প্ৰতিদিন টাইমে কৈছে তেওঁলোকে এই লকডাউনৰ সময়ছোৱাত বিয়লি দুই বজাৰ বা তিনি বজালৈকে তেওঁলোকে অনলাইন তেওঁলোকে মানে কি হ'ল ক্লাছ কৰিবৰ কাৰণে বিশেষজ্ঞ শিক্ষকৰ ব্যৱস্থা কৰিছে তেওঁ আমিও সেই সময়তে ছাইণ্টিফিক টেম্পাৰমেণ্ট ডট ইনে আমি চাইণ্টিফিক টেম্পাৰমেণ্ট আমাৰ যিটো বিজ্ঞান জনপ্ৰিয়কৰ অনুষ্ঠান আছে আমিও সেইদিনাখন আমি সিদ্ধান্ত লৈ পেলাই চৌব্বিছ মাৰ্চৰ পৰাই আমি কি কৰিছিলোঁ আমি হোৱাটছআপ এটা গ্ৰুপ বনাইছিলোঁ হোৱাটছআপ গ্ৰুপৰ নম্বৰটো আমি দি দিছিলোঁ তেতিয়া অনলাইন ইউটিউবত এতিয়াও ভিডিঅ'টো আপোনাৰ উপলব্ধ আছে চৌবিছ মাৰ্চত ঘৰতে শিকোঁ অহা বুলি আমি সেইটো আপলোড কৰিছিলোঁ সেইদিনাখনে আমি বিশেষজ্ঞ শিক্ষকসকলৰ আমাৰ যি চাইণ্টিফিক টেম্পাৰমেণ্ট গ্ৰুপত আছে আমি ছাত্ৰ ছাত্ৰীসকলক বুজাবৰ কাৰণে আমি এটা প্ৰচেষ্টা আৰম্ভ কৰিছিলোঁ সেই চৌবিছ মাৰ্চৰ পৰাই তে এই সেই এতিয়ালৈকে বৰ্তমান আমাৰ এতিয়া দেখিছোঁ তাৰপিছতে আমাৰ চৰকাৰীভাৱে আমাৰ নিৰ্দেশনাও আহিলে এছ চি আৰ টিৰ ফালৰ পৰাও নিৰ্দেশনাও আহিলে শিক্ষা বিভাগৰ পৰা আহিলে যে আমি অনলাইন ডিজিটেল ক্লাছ ক্লাছ কৰিব লাগে অনলাইন ক্লাছ কৰিব লাগে আৰু এতিয়া এই লকডাউনৰ এটা ডাঙৰ এটা আমাৰ মানে এটা সুবিধা হৈছে যিসকল শিক্ষকে আগতে ডিজিটেল ক্লাছৰ লগত জড়িত হোৱা নাছিলে অনলাইন ক্লাছসমূহ কৰা নাছিলে তেখেতসকলো আগবাঢ়ি আহিলে ছাত্ৰ ছাত্ৰী শিকাবৰ কাৰণে মোবাইলটো নিজৰ তুলি ল'লে সুন্দৰ সুন্দৰ পাঠ্যক্ৰম জড়িত ভিডিঅ'সমূহ বনালে আৰু সেইসমূহত ময়ো জড়িত হৈ পৰিলোঁ আমাৰ চাইণ্টিফিক টেম্পাৰৰ সৈতে জড়িত হৈছে গতিকে কৰ্মব্যস্ততাতে আমি সকলো দিন পাৰ কৰি আছোঁ তাৰপিছতে এতিয়া আহিলে আমাৰ ধৰক এতিয়া অকণমান লেখা মেলাৰ ক্ষেত্ৰতো মই কৈছোঁ যে মোৰ আচলতে এনাছ মীৰাবিলিচ এইকাৰণেও বুলি ক'ব পাৰি যে মই ধৰক এই তাহানিৰ পৰা লিখি থকা যিবিলাক বিজ্ঞান যিহেতু প্ৰান্তিকৰ বা ধৰি দৈনিক যিবিলাক আলোচনীত বা হেৰিত ওলাই থকা বিজ্ঞানৰ যিবিলাক প্ৰবন্ধ সেই প্ৰবন্ধবিলাক কি কৰিলোঁ পুৰণি ফাইলৰ পৰা উলিয়াই নিজে ডি টি পি কৰি চেটিং কৰি পেলাই এখন বিজ্ঞান অৰঙে দৰঙে বুলি কিতাপ এখনৰ যুঁজা চলি থকা হৈছে প্ৰায় সম্পূৰ্ণ হৈ পৰিছে এই লকডাউনৰ সময়তে যিটো হয়তো এই লকডাউন নোহোৱাহেঁতেন মই কেতিয়াও কৰিব সময় নাপালোঁহেঁতেন কাৰণ এনেও ব্যস্ততা থকা হয়েই গতিকে সেইটো এটা মোৰ কাৰণে বৰ আৰু সমাজৰ কাৰণে ভাল কাৰণ তাত থকা একেলগে সংগ্ৰহ এটা হ'ব প্ৰবন্ধ সংগ্ৰহ সেইখিনি সেইখিনিৰ উপৰিও এই যে এই যে ক' ক'ভিড নাইণ্টিন বা কৰোণাৰ ওপৰতো আপোনাৰ বিভিন্ন পেপাৰে পত্ৰই সজাগতামূলক লেখনিসমূহ দি থকা হৈছে এই লকডাউনৰ কুপ্ৰভাৱ এটা আছিল নম'ফবিয়া সেই নম'ফিয়াৰ ওপৰতো এটা প্ৰবন্ধ লিখিছোঁ যিটো আমাৰ বিভিন্ন পেপাৰে পত্ৰই প্ৰকাশ হৈছে অসমৰ সমাজ ব্যৱস্থাৰ লগত কৰোণাৰ সংক্ৰমণৰ লগত যিটো এটা এটা সম্পৰ্ক আছে সেই সম্পৰ্কটো আমাৰ এটা সুন্দৰভাৱে এটা মই প্ৰবন্ধটো লিখিছোঁ প্ৰকাশ হৈছে লগতে পৰিৱেশ হিতসী কৰোণা যি কৰোণাৰ যিটো এটা অগতানুগতিক চিন্তা এটা মই এটা প্ৰবন্ধ লিখিছোঁ যিটো সকলো পাঠকে আদৰি লৈছে যে ইক' ফ্ৰেণ্ডলি কৰোণা যে কৰোণাৰ প্ৰভাৱৰ বন্ধৰ বাবে লকডাউনৰ বাবে কেনেধৰণে আমাৰ প্ৰকৃতিখন নিৰ্মল হ'ব লৈছে পৰিৱেশ প্ৰদূষণ ৰোধ হ'ব ধৰিছে মানুহখিনি সামাজিকভাৱে অলপ শৃংখলাবদ্ধ হৈ পৰিছে এই সেইসমূহৰ এটা এটা প্ৰবন্ধ লিখিছোঁ সকলোৱে এটা আদৰি লৈছে তাৰপাছত আহিছে বিশ্বতাৰ ক'ভিড নাইণ্টিনৰ পৰিৱেশ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰবন্ধৰ লগতে এই অভাজনে কবিতাও লিখিছে ক'ভিড নাইণ্টিনৰ ওপৰত কিমান দূৰ কবিতা হৈছে নাজানো কিন্তু সেই আমেৰিকাৰ যিটো তেজেদি আমেৰিকাৰ যিটো এতিয়া আধা লক্ষ মানুহ ঢুকাবলগীয়া হৈছে কৰোণাৰ কাৰণে তেওঁ সেই তাৰ ওপৰত এটা কবিতা লেখা হৈছে সেই কবিতাও আপোনালোকে পাব তাৰপিছত সেইটো এইবিলাক চলি থকাৰ সময়তে কিন্তু এটা বেয়া দিশ কিছুমানো আমাৰ হৈছে যে এই যেতিয়া যে আমাৰ কৈ দিলে যে ক' ক'ভিড নাইণ্টিনৰ ওপৰত যে আমাৰ কি কৰিছিলে চাকি জ্বলাবলৈ দিছিলে মানে নৰেন্দ্ৰ মোদীয়ে একতা দেখুৱাবৰ কাৰণে তেতিয়া বহুতখিনি মানে কেৱল আমাৰ অন্ধবিশ্বাসে জাগ্ৰত হৈছিলে যে চাকি জ্বলালে বা কিবা এটা কিবা ৰে ওলাব আমুক ওলাব তুমুক ওলাব কৰোণাই সেই কৰোণা সেই ৰেটোত ধ্বংস হৈ যাব সেই সময়ত এজন বিজ্ঞান কৰ্মী হিচাপে আমিও ছাইণ্টিফিক টেম্পাৰমেণ্ট দহ দিনৰ পৰা আমি তাৰ সজাগতামূলক বহুত ভিডিঅ' মই বনাবলগীয়া হৈছিলে সেইটো সময়তে আমাৰ মৰা ডিব্ৰুগড়ৰ মানে ডিব্ৰুগড়ৰ সেই সেই আপাৰ আছামৰ ছাইডতে বাগানৰ এৰিয়াত আপোনাৰ কি আছিলে পতাগুটিৰ ভগৱানৰ সৃষ্টি হৈছিলে সেই পতাগুটিৰ ভগৱানৰ আঁৰৰ ৰহস্যটো ক'বলগীয়া হৈছিলে পাকঘৰৰ বিজ্ঞান ক'বলগীয়া হৈছিলে পাকঘৰত বিভিন্ন ধৰণৰ বেমেজালি হয় সেইবিলাক আমি ক'বলগীয়া হৈছিলে লগতে ছাত্ৰ ছাত্ৰী উপকৃত হোৱাকৈ আমাৰ এণ্টিগ্ৰেভিটি থিয়ৰীৰ পৰা ধৰি বিভিন্ন ধৰণৰ এইবিলাক ভিডিঅ' আমি আপলোড কৰি থকা হৈছিলে সেই তেনেদৰে আমাৰ ৰাতি আকাশখন আজিৰ তাৰিখত বহু ছাত্ৰ ছাত্ৰীয়ে বা শিশুৱেই বা অভিভাৱকেই আকাশখন ক'ত কেনেকৈ ক'ত কালপুৰুষ থাকে ক'ত শনি গ্ৰহটো থাকে ক'ত মংগল গ্ৰহ বৃহস্পতিয়ে এটাৰ উপগ্ৰহবিলাক শুক্ৰ গ্ৰহ তাৰপিছত আমাৰ লুগ্ধক ৰাতি আকাশ আজি কৰি উজ্বল নক্ষত্ৰ ধ্ৰতৰাটো এইখিনি পঢ়ি আছোঁ কিন্তু সেইখিনি আমাৰ অৱস্থানবিলাক জানিবৰ কাৰণেও আমি ভিডিঅ'সমূহ আপলোড কৰি আছোঁ আকাশখনৰ ফটো আমি প্ৰায়ে ফেচবুকত আমি দি পেলাই ছাত্ৰ ছাত্ৰীতে ক'ত কি অৱস্থা আছে সেই সময় অনুযায়ী চাবৰ কাৰণে আমি অনুপ্ৰাণিত কৰিছোঁ বহুতে ছাৰ আমাক কয় ছাৰ আমি দেখিছোঁ আপুনি কোৱাৰ কাৰণে গম পাইছোঁ যে আমুকটো আমুকগ্ৰ আমুকটো আমুক মানে কালপুৰুষটো সেইখিনি আমাৰ হেৰি হৈ আছে লগতে আমাৰ এনেকুৱা হৈ গ'ল যেতিয়া আমাৰ এতিয়া ছ'চিয়েল ডিষ্টেঞ্চৰ লগতে আমাৰ যিটো যে আমাৰ মাস্ক প্ৰস্তুত মাস্ক বিলাই থকা হৈছে সেই মাস্ক বিলাই থকাৰ সময়তে আমাৰ কি হ'ল এই যে এই যে হাতত থকা ৰুমালখনৰ এই ৰুমালখনৰ সহায়তেই আমি ধৰক মাস্ক কেনেদৰে প্ৰস্তুত কৰিব পাৰোঁ সেইটোৰ ওপৰতো এটা আমি বাগানে বাগানে গাঁৱে গাঁৱে আমি দি মানে মানে গৈ গৈ হাতে কামে তেওঁলোকক দেখুৱাই পেলাই আমি মানে মাস্ক কেনেকৈ গামোচাই ৰুমালে কৰিব পাৰে আমি তাৰ প্ৰশিক্ষণ দি আছোঁ ঠিক তেনেদৰে ফাষ্টফুড জাংক ফুডৰ সলনি আমি যে ঘৰত থকা ফাষ্টফুডবিলাক কেনেকৈ খাব লাগে খালে কি উপকাৰ হ'ব ভিটামিন চি খালে দেহৰ প্ৰতিৰোধ ক্ষমতাটো বাঢ়ি যাব এইসমূহৰ ওপৰত আমাৰ বিভিন্ন ধৰণৰ লেখনি বা আমি ইউটিউবত আপলোড কৰিছে সমাজক সচেতন কৰিবলৈ চেষ্টা কৰি আছোঁ শংকৰ গুৰুজনাই যিটো আমাৰ শংকৰদেৱে যিটো আমাৰ গুৰুজনাই আমাৰ যিটো সমাজ ব্যৱস্থা ৰাখি থৈছিলে যে মাহ প্ৰসাদ বিলাওঁতেও মুখখন চুলিখিনি যে আমি এটা গামোচাৰে বান্ধি ৰাখিব লাগে সেই ব্যৱস্থা যে আমাৰ নাইকিয়া হৈ গৈছে সেই ব্যৱস্থা হ'লে কৰোণাৰ দৰে সংক্ৰমণৰ আমাৰ মানে বিপদ নাই সেইবিলাকৰ ওপৰত এটা সজাগতা দিয়া হৈছে লগতে আমাৰ যিটো মোবাইল আসক্তি নমসূবেটো ক'লোৱেই ধৰিত্ৰী দিৱসৰ লগত সংগতি ৰাখি কিছুমান আমি দিছোঁ পৰিৱেশ সচেতনতাৰ ওপৰত বিভিন্ন দিয়া হৈছে তে এই যে এই যিখিনি বিষয়খিনি আমাৰ দিয়া হ'ল কৰা হ'ল সেইকাৰণে মই চাবলৈ গ'লে মই শান্তি পোৱা নাই আজিৰ তাৰিখতো এতিয়া আমাৰ চাহ বাগিচা অঞ্চলতো আজিও এখন সভা আছিলে তাত কেনেদৰে মাস্ক প সহজতে বনাব পাৰি নষ্ট হৈ যায় ন ৰ কিনি দিয়া মাস্কবিলাক সেইবিলাকৰ ব্যস্ত হৈ পৰিছোঁ লগতে বিভিন্ন ক্ষেত্ৰত জন্ম হোৱা অন্ধবিশ্বাসবিলাক নাই নাইকিয়া কৰিব কাৰণে চেষ্টা কৰি আছোঁ মাজতে এটা অন্ধবিশ্বাস ওলালে এটা মানে গাখীৰৰ কেনৰ সহায়ত ডাঙৰ শিলগুটি এটা দাঙি দি আছে যজ্ঞ মানে সেই দাঙি দি আছে কিহৰ কাৰণে দাঙি দিয়ে কেনেকৈ দাঙিব পাৰে তাত কিবা অৱতা ওলাইছে বুলি এতিয়া লগে লগে আমি সেইটো তাৰ ব্যাখ্যা কৰিলোঁ কিহৰ কাৰণে পাৰি কি কৰিব পাৰি গতিকে সময় পোৱা নাই হয়তো আগতে সি স্কুললৈ গৈছিলোঁ বিভিন্ন ধৰণৰ কাম কৰিছিলোঁ মেলে মিটিঙৰ সভা আদি অনুষ্ঠিত কৰিছিলোঁ কিন্তু এতিয়া পৰিৱেশটো সলনি হ'ল আমাৰ ব্যস্ততাটো সেইফালে কমিলে কিন্তু এইফালে বাঢ়ি গৈ আছে আমি এতিয়াও ব্যস্ত হৈ আছোঁ দিনে এতিয়া চিন্তা কৰিবলৈ সমাজখনৰ এই কেনেকৈ আমি সজাগ সচেতন হৈ সজাগ হৈ ৰাখি থ'ব পাৰোঁ খালী এটাই অনুৰোধ কৰোণাই আমাক যি নিৰ্মল বাতাৱৰণ দিলে নিৰ্মল পৰিৱেশ দিছে সেইটো বৰ্তাই ৰাখিবৰ কাৰণে আমি কৰোণা ভাইৰাছৰ প্ৰকোপ কমাৰ পিছত লকডাউন উঠি যোৱাৰ পিছত কি ব্যৱস্থা ল'ম নিজাববীয়াকৈ চৰকাৰীভাৱে হওক নিজাববীয়াকৈ হওক সেইখিনি কিন্তু চিন্তা কৰিবৰ সময় হ'ল সেইটো কৰিব নহ'লে মানৱ জাতিৰ কাৰণে আৰু ভয়ংকৰ বিপদ আহি আছে গতিকে এই এনাছ মীৰাবিলিজ বুলি যে ক'লোঁ মোৰ এইকেইটা দিন হয়তো আৰু দিন যদি পাওঁ আৰু বহুত নতুন নতুন কিবা কৰিম বুলি আশা কৰি আছোঁ গতিকে সকলোকে ঘৰতে থাকক সুস্থ হৈ থাকক সুৰক্ষিত হৈ থাকক তাকে কামনা কৰিলোঁ নমস্কাৰ